আমি কোন রাজ্যৰ বাসিন্দা? অসম নে মিজোৰামৰ? ভোট দিয়ে অসমত, খাজনা দিয়ে মিজোৰাম চৰকাৰক। বৰ্তমান আমি উপস্থিত আছো অসম মিজোৰাম সীমান্তৰ কচুৰ তলত, আৰু এই অঞ্চলত এতিয়াও মানুহৰ মাজৰ পৰা কিছুমান আশংকা এতিয়াও দূৰ হোৱা নাই, যিহেতু এতিয়াও মিজোৰামে এতিয়াও এই অঞ্চলৰ ভূমি মিজোৰামৰ নিজৰ বুলি দাবী কৰি আহিছে। এই দৃশ্য অসম মিজোৰাম সীমান্তৰ হাইলাকান্দিৰ কচুৰ তলৰ। কিদৰে মিজোৱে অসমৰ ভূমিত আগ্ৰাসন কৰিছে তাৰে উদাহৰণ কচু তলৰ এই মছজিদটো। মছজিদৰ সন্মুখত এয়া অসম আৰক্ষীৰ তিনি জোৱান আৰু পিছফালে মিজো আৰক্ষীৰ বেৰেক। মিজোৰাম আমাৰ যথেষ্টটুকু জানা যেন এই জেগাটা যদিও আসামৰ বা মিজোৰামৰ ফুৰা জানি আৰু না, কিন্তু বৰ্তমানে মিজোৰামৰ দখলে জেগাটা আছে। নিৰ্মীয়মান অৱস্থাত থকা এই মছজিদটোত 2019 চনত হৈছিল গ্ৰেনেড বিস্ফোৰণ। তাৰ পিছতে মিজো আৰক্ষীৰ দখলত আছে এই মছজিদটো। এই গড়টো প্ৰথমতে ছিল ইমাম ৰোৱাৰ গড়। মছজিদৰ যে ইমাম দুইজন ছিল, এই দুইজন এই গড় ঘুমাইবাৰ গড়টা ছিল। যখন মছজিদ বম্পিং হয়, মছজিদ ভাঙাৰ ফলে এই আসাম এই মিজোৰামৰ যে আয়াৰ বেটেলিয়ান যারা আছে তারা ও গড়ৰ মাজে দখল কৰিছে, ও গড়ৰ মাজে তারা আছে। এনেদৰে এতিয়া অসম মিজোৰাম সীমান্তত চলিছে মিজোৰ আগ্ৰাসন। ৰাজ্য চৰকাৰ তথা স্থানীয় প্ৰশাসনে এই ভূমিখিনি উদ্ধাৰৰ বাবে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ স্থানীয় ৰাইজৰ। অসম মিজোৰাম সীমান্তৰ পৰা কেমেৰাপাৰ্চন আশুতোষ দত্তৰ সৈতে লেনিন সৌৰভ বৰাৰ ৰিপৰ্ট, DY365।